আহিছো পৰৱৰ্তী খবৰলৈ। ধেমাজিৰ পিছত এইবাৰ বঙাইগাঁওত অনুষ্ঠিত হ'ব ৰাজ্যিক কেবিনেট। 24 তাৰিখৰ কেবিনেটৰ বাবে মঙলবাৰে বঙাইগাঁওলৈ ৰাওনা হ'ব হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰীসভাৰ সদস্যসকল। যোৱাৰ বাটত জিলাই জিলাই উন্নয়নমূলক কাম কাজৰ খতিয়ান লৈ যাব মন্ত্ৰীসকলে। কেবিনেট বৈঠকৰ বাবে বঙাইগাঁৱৰ স্থানীয় বিধায়ক ফণীভূষণ চৌধুৰী আৰু উপায়ুক্তৰ তত্বাৱধানত ইতিমধ্যে সম্পন্ন হৈছে সকলো প্ৰস্তুতি। মঙলবাৰে মন্ত্ৰীসকল যোৱাৰ বিপৰীতে বুধবাৰে দুদিনীয়া কাৰ্যসূচীৰে বঙাইগাঁৱত উপস্থিত হ'ব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। মন্ত্ৰীসকলে বঙাইগাঁও আৱৰ্ত ভৱনৰ লগতে বাহৰ পাতিব দেৱদাৰু নগৰী অভয়াপুৰীৰ আৱৰ্ত ভৱনত। বুধবাৰৰ পৰা অনুষ্ঠিত হ'ব লগা কেবিনেট বৈঠক অনুষ্ঠিত হ'ব বঙাইগাঁও উপায়ুক্ত কাৰ্যালয়ত। আমি শেহতীয়া খবৰ জনাইছোঁ যিহেতু বিগতবাৰতো আমি দেখিছিলোঁ তেওঁলোকে জিলাই জিলাই প্ৰতিখন জিলাতে মন্ত্ৰীসকল গৈছিল আৰু জিলাসমূহৰ পৰা তেওঁলোকে কি ধৰণৰ অভাৱ অভিযোগ আছে সেই সন্দৰ্ভত জানিবলৈ চেষ্টা কৰিছিল। বিদ্যালয়তো তেওঁলোকে গৈছিল, জিমাগাৰতো তেওঁলোকে গৈ আমি দেখিছিলোঁ। এইবাৰ খবৰ হৈছে এয়া বঙাইগাঁৱত। এইবাৰ যিহেতু বঙাইগাঁৱত কেবিনেট অনুষ্ঠিত হ'ব ধেমাজিৰ পাছত আৰু বঙাইগাঁৱত এইদৰে তৎপৰতা দেখিবলৈ পোৱা গৈছে। 24 তাৰিখৰ কেবিনেটৰ বাবে মঙলবাৰে বঙাইগাঁৱলৈ ৰাওনা হ'ব হিমন্ত বিশ্ব শৰ্মা মন্ত্ৰীসভাৰ সদস্যসকল। তেওঁলোকে জিলাসমূহত সোমাব, উন্নয়নমূলক কাম কাজৰ খতিয়ান ল'ব। কেবিনেট বৈঠকৰ বাবে ইতিমধ্যে স্থানীয় বিধায়ক ফণীভূষণ চৌধুৰী আৰু উপায়ুক্তৰ তত্বাৱধানত সকলো সম্পন্ন হৈছে প্ৰস্তুতি। মঙলবাৰে মন্ত্ৰীসকল যোৱাৰ বিপৰীতে বুধবাৰে দুদিনীয়া কাৰ্যসূচীৰে বঙাইগাঁৱত উপস্থিত হ'ব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। পৰৱৰ্তী সময়ত আমি কেবিনেট বৈঠকৰ সকলো সিদ্ধান্ত তথা সকলোখিনি খবৰ আপোনালোকক জনাবলৈ চেষ্টা কৰিম বঙাইগাঁৱৰ পৰা। আমাৰ সাংবাদিকসকল উপস্থিত থাকিব, কেবিনেট বৈঠকৰ সকলো শেহতীয়া তথ্য তেওঁলোকে আমাক জনাব। মুখ্যমন্ত্ৰী 24 তাৰিখে আহিব, মৰ্ণিং আহিব, বাই হেলিকপ্টাৰ আহিব আৰু 24 তাৰিখে ৰাতি ইয়াতে কটাব, 25 তাৰিখে ইয়াৰ পৰা গুচি যাব। ট্ৰেন্সপৰ্টৰ চিটাৰ চাব হৈছে। কাৰ্যসূচীটো ক্লক টাৱাৰ ইনগ্ৰেশ্যন কৰিব, এইটো ইনগ্ৰেশ্যন কৰিব। তাৰপিছত একুৰিম ইনগ্ৰেশ্যন কৰিব, তিনিটা ইনগ্ৰেশ্যন কৰিব। এতিয়া তাৰমানে ফাউণ্ডেশ্যনৰ কাৰণে এটা G+6 ফাউণ্ডেশ্যন কৰিব, বাকী দুটাৰ কথাটো আমি চিন্তা চৰ্চা কৰি আছোঁ। সেইটো আমি আজি ঠিক কৰিম, ঠিক কৰাৰ পিছতে তেওঁলোকক জনাই দিম। আমি নিশা চাৰ্গেটৰ ওচৰত থাকিব, মন্ত্ৰী ইয়াতে কিছু মন্ত্ৰী থাকিব আৰু যিকেইজনৰ ইয়াতে হেৰি হ'ব, কি কয় ঠাইৰ অভাৱ হ'ব, সেইখিনি তাৰমানে 4 মান মন্ত্ৰী অভয়াপুৰী চাৰ্গেটৰ ওচৰত থাকিব।